বুঝা নাই তাৰমানে লোহাটো চাৰিটা দিছিল ফৰ্ষ্টত চাৰিটা লোহা জাগাত এটা চিন্তাই দে একটাটো খাই দিছে চাৰিটা দৰজা থাকিছিল ও চাৰিটা খিৰিকী আছিল আগত এতিয়া খালি দুইটাই খিৰিকী দিবলৈ দুইটাটো খাই দিছে এনেকুৱা খাই পইচাটো দুইটা দৰজা আছিল একটা দৰজা দিছে মই দৰজা পইচা আলাই নাই হীৰা সমষ্টি আৰু মচলপুৰ সমষ্টি হিচাপে আমি ৰেলী কৰিছোঁ আৰু এই ৰেলীত সকলো জাতি জনগোষ্ঠী ওলাই আহিছে সকল বড়ো নহয় আৰু আমাৰ উদ্দেশ্যটো হ'ল ব্ৰিটিছ অঞ্চলত শান্তি বজাই ৰখা ব্ৰিটিছ অঞ্চলত একতা বজাই ৰখা আৰু ব্ৰিটিছ অঞ্চলত উন্নয়নটো আমি বিচাৰোঁ সেইটো উদ্দেশ্য লৈয়ে আমি আজি ৰেলী আৰু এই এনেকুৱা জনজাগৰণ যিটো সভা কৰি আহিছোঁ কিন্তু যোৱা তেৰ মাছৰ পৰাই আৰম্ভ আৰু বহুত সমষ্টি আছে আৰু আমি কৰি যাম গতিকে প্ৰমোদ বড়ো এই তিনিটা বছৰত ব্ৰিটিছ অঞ্চলত কি কৰিছে কৰা নাই ৰাজ্যে সবে জানে আৰু এইবিলাক কথা আমি যিমান ক'লেও প্ৰমোদ বড়োৱে আমাৰ ওপৰত যিমান ক'লেও সেইবিলাক ৰাইজে বিশ্বাস নকৰে প্ৰমোদ বড়োৱে বহুত কথা কৈ আছে মই আপোনালোকেও জানো কিন্তু মই এনেকুৱা খাওঁ ইয়াৰ ওপৰত খাওঁতে দিবলৈ মন নাই খালি ইয়াত নহয় খালি ইয়াত নহয় চব জেগাতে হৈছে চব জেগাত হৈছে ধীৰাটো হৈছে আজি ধীৰাটো যথেষ্ট হৈছে আমাৰ মনো মই আৰু ইয়াৰ কুৱেশ্যনৰ এনচাৰ নাই আপোনালোকে ৰাষ্ট্ৰত ফ্লেগ বনাই ফ্লেগ দিছে কিন্তু আপোনালোকৰ সমান্তৰালভাৱে পিপলৰ ফ্লেগ মানে ৱেলকাম কৰিছে আমাক ফ্লেগ লগাইছে পিপলে ৰাস্তাই ৰাস্তাই আমাক ৱেলকাম কৰিছে ভাল কথা ধন্যবাদ দিছোঁ মই পিপলৰ লিডাৰসকলক আমাৰ আজি ৰেলীত কেনেকুৱা ৱেলকাম কৰি পেলাই ফ্লেগ কিবা কৰিছে ভাল হৈছে মানে এইটো বুজাই যে তেওঁলোকে মানে পিপলৰ মানুহসকলে ভয় খাইছে এতিয়া বহুত ভয়ত আছে সেই ভয়টো সেইদিনা ওদালগুৰিত যিটো ৰেলী ইয়াতে আমাৰ চাৰিদিন মানে পাঁচদিনেই হ'ব বন্ধ থাকিব বিহুৰ কাৰণে পাঁচদিন পৰা কে ইয়াৰ পিছত আকৌ আৰম্ভ হ'ব ছাৰ প্ৰমোদ বড়োৱে আই এ এছ আই পি এছ পঢ়াৰ কাৰণে আজি দিল্লীত পঢ়াইছে মানুহে কেনেকুৱা প্ৰমোদ বড়োৱে কেতিয়া এনেকুৱা কথা এইবিলাক পাতে এইবিলাক কুৱেশ্যন নকৰে